আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। বিজনেছৰ খুব ইম্পৰ্টেণ্ট মিটিং আছিল নহয়নে মিছ তানায়াৰ সৈতে? হোৱাট, তুমি মোক সন্দেহ কৰিছা? মোক কেৱল সন্দেহ কৰাই নহয়, মই তোমাক ৱাৰ্ণ কৰিব খুজিছোঁ। কি? য়েছ, যিমানখিনি মিছ তানায়াই তোমাক বিজনেছ হেল্প দিছিল এতিয়াৰ পৰা মই দিম। আজিৰ পৰা মই পাপাৰ বিজনেছ জইন কৰিম। এইখন ঘৰত মোৰ মতামতৰ কিবা প্ৰয়োজনীয়তা আছে জানো? তুমিও মানে সুযোগ পালেই মোক আক্ৰমণ কৰিবলৈ নেৰা। মই আক্ৰমণৰ মনোভাৱ লৈ নাথাকোঁ, কিবা এটা বেয়া দেখিলে ক'ব খোজোঁ। তাকে আপোনালোকে আপোনালোকৰ ঠাইৰ পৰা আক্ৰমণ কৰা যেন। হ'ব হ'ব, মই সকলো বুজি পাওঁ। সিহঁত দুটাক অলপ বুজাবা। মই সঁচা কথা ক'বলৈ গ'লে বহুতৰ গাত দুখ পৰিব আৰু শেষত বেয়া হ'ম মই। গতিকে পৰাপক্ষত মই একো নোকোৱাকৈ থাকিব বিচাৰোঁ। ৰেখাক বিচাৰিছেতো, সেইকাৰণে তোমালোক দুয়োটাই তাইৰ প্ৰেমত মজগুল হৈ গ'লা। তাই কি এজনী বেচা? ঠিক আছে, হ'ব দে, মই ৰাখো এতিয়া। ঐ, তোহাতৰ হৈছেনে? বল। ভাই, হ'ব দে, একো নহয়। সিহঁতে যোৱা ৰাস্তাটো চিনি পালোঁ যেতিয়া কোনো কথা নাই। তই এটা কাম কৰ, মোৰ ষ্টুডিঅ'ত অলপমান কাম আছে, মোক তই ড্ৰপ কৰি দে। ঠিক আছে, বল। ৰখা। তই গৈ থাক। হ'ব। ল'ৰাক বাটতে লগ পাইছিলো নহয়, মই পিছে চিনিয়ে পোৱা নাছিলো। ইকবালে কওঁতেহে গম পালো। অৱশ্যে মুখখন দেখাত চিনাকি চিনাকি লাগিছে। সি বৰ এটা হৈছে, আপুনি সৰুতে দেখিছিল নহয়, সেইকাৰণে চিনি পাইছে। আইয়া, কওঁতে আহি ওলালেহি নহয়। তোমাৰ ল'ৰাৰ আয়ুস কিন্তু বহুত বাঢ়িব দেই বাইটি। চাওঁ ৰ'বচোন। এওঁ এই মানে বিবি চুলতান, তই সেইদিনাখন আলম ছাৰক লগ পাইছিলি নহয়, মোক কোৱা নাছিলি কিয়? পাহৰি আছিলো। আসসালামু আলাইকুম। ওয়া আলাইকুম আসসালাম। পিছে বিবি কি আৰবৰ? আৰবৰ? তাইৰ খুৰাকে আৰবত কাম কৰে, তাতে থাকে, অৰিজিন অসমৰে। সিদিনা চুলতানে পিছে নিকাহৰ কথা মোক কোৱা নাছিল। সি পাহৰিছিলে। আপোনাক বাৰু মই নিকাহৰ খানা খুৱাম, বহক, মই চুলতানক মুৰ্গী আনিবলৈ দিওঁ। নাই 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 নাই, এতিয়াই নালাগে,
আজিয়ে সকলো শেষ কৰি দিবা নেকি? আকৌ এদিন আহিম, নিকাহৰ খানা খাম, কথা পাতিম। তোমাৰ ঘৰ অসমৰ ক'ত? ৰূপহীত, তই কি বিবিক কথা ক'বলৈ নিদিবিয়েই নেকি? ঘৰত আৰু কোন কোন আছে? তাই মানে ৰ বাইটি কোৱা, মা আৰু আৰু বাবা। বাবা বাস, আৰু কোনো নাই? ঠিক আছে, দেখা যাওক, খানা খাম। ছাৰ যাব? তোক এটা কথা সুধো। কি কথা? চুলতানৰ লগত খুবেই ভাল ন? ভাল মানে? দুইটাই এতিয়া একেলগে ব্যৱসায় কৰিম। ঐ, সিদিনা কাৱালী প্ৰগ্ৰামত তাৰ বিবিটোক দেখিলোঁ, দুইটাকে যে মই ক'ৰবাত দেখিছোঁ দেখিছোঁ লাগিছে অ। দেখিব পাৰ, অজিন ঘৰ ইয়াতেহে, দেখিছ চাগে ক'ৰবাত। অঁ হ'বও পাৰে। ঐ, সিহঁতে ইয়াতে থাকিব নেকি? নহ'লে আৰু ব্যৱসায় কৰাৰ কথা কয় নেকি? সিটো আগতে আৰবতে আছিল ন? কিনো একেটা কথাকে পেক পেকাই থাকো? নহয়ও, নহ'বও পাৰে। মানে সিদিনাখন টিভিত মই এটা নিউজ দেখিছোঁ, ল'ৰা এটাই ছোৱালী এজনীক গুৱাহাটীৰ পৰা অপহৰণ কৰি আনিছে। মই ভালকৈ ধৰিব পৰা নাই, কিন্তু ল'ৰাটো অলপ চুলতানৰ দৰে একে। ঐ, পাগল হৈছ নেকি? অপহৰণ কৰা ছোৱালীজনী লৈ সি গানৰ মেহফিলত কিয় যাব? হেৰৌ, সেইটো হয়, কিন্তু টিভি নিউজটো যিদিনাখন বাজিছে তাৰ আগদিনা জানো সিহঁতে ইয়ালৈ অহা নাই। চুলতান ইমান বেয়া ল'ৰা নহয়, কিবা কাৰণত চাগে এই ল'ৰাটোৰ লগত চুলতানৰ চেহেৰাটো মিলে। তথাপিতো মই তাক একবাৰ সুধি চাম ৰ। আহা হাত তেৰিকা, নুসুধিবি, পগলা হ'লি নেকি? কিয়? আহা, তই দেখোন জানই, আগতে তাৰ লগত এবাৰ মোৰ কাজিয়া হৈ থৈছে। আকৌ এইটো কথা মই কোৱা বুলি সি যদি ভাবে, সি ভাবিব মই তাক ফচাব বিচাৰিছোঁ। একদম নকবি, আকৌ মাৰপিট হ'ব। হ'ব দে, নকও। আৰু শুন, তয়ো এইটো কথা যি মোৰ আগত কলি কলি, আৰু কাৰো আগত নকবি, সি গম পালে বৰ বেয়া কথা হ'ব। হ'ব দে, নকওঁ। শুন, সি ল'ৰাটো ভালত ভাল, বেয়াত বহুত বেয়া, কৈ দিলোঁ। হ'ব দে, মই সিহঁতৰ ঘৰত পাক এটা মাৰি যা। যা তহঁতি কথাবোৰ কিয় বুজিবলৈ যত্ন নকৰ? হেৰৌ, মই জানো তই তাইক ভাল পাৱ, বেয়াটো তাইও নাপায়, কিন্তু জোৰ কৰি জানো এনেকুৱা এটা সম্পৰ্ক স্থায়ী কৰিব পাৰি? মোৰ শেষ কথা, তেওঁৰ বাহিৰে মই কাৰো কথা ভাবিব নোৱাৰো। হয় মই তেওঁৰ কাৰণে জান দি দিম, নহ'লে মই এটা ভাল দিনৰ কাৰণে বাট চাম। তেওঁ সন্মতি দিয়ালৈ মই ৰম, মই জোৰ জুলুম কেতিয়াও নকৰোঁ। কিন্তু তেনেকুৱা এটা দিন জানো কেতিয়াবা আহিব? আহিবই লাগিব, আৰু তাৰ কাৰণে মই যি লাগে কৰিম। তেওঁক কবি, আল্লাৰ কচম, মই তেওঁক এই কাৰণেই এৰিব নোৱাৰোঁ কাৰণ মই তেওঁক ভাল পাওঁ, বহুত ভাল পাওঁ আমি। তোকে বিচাৰি আহিছিলোঁ, আমাৰ ঘৰৰ পৰা আহোঁ বল, আম্মাই তোক চাব বিচাৰিছে। বল বল। হে আল্লাহ, তুমিয়ে কিবা এটা উপায় দিয়া। আয়ো, হ'ব দিয়ক, মোক আৰু একো ক'ব নালাগে, মই সকলো শুনিছো। এতিয়া মই কিবা এটা কৰিব লাগিব। তুমি কি কৰিবা? ভাবি চাওঁ। আই, তুমিতো সকলো শুনিছা,
তুমি এনেকুৱা এটা কাম নকৰিবা, এনেকুৱা এটা সিদ্ধান্ত নলবা যাৰ কাৰণে মই মোৰ ল'ৰাটোকে হেৰুৱাবলগীয়া হয়। তুমি কি রশ্মিক ডিভোর্স দিম বলে ভাবিছা? প্রথমতে আপনার শুভেচ্ছার কারণে ধন্যবাদ, কিন্তু মই কি করিম আর কি করা উচিত সেয়া মই নিজে ঠিক করে লো। গুড, বড় ভাল কথা। মোৰ নাম রাজ। কৈছিল মনত রাখিবৰ বাবে আকৌ এবাৰ কলো। আকাশ, আকাশ চৌধুরী বিখ্যাত সিঙ্গার? বিখ্যাত এটাও হওয়া নাই, কিন্তু মোর নাম আকাশ চৌধুরীয়ে হয়। এনেক ফিল্মি কাটাত বাইক রখালে যে, অর্থাৎ আপনার দেখি মনের আগ্রহটুক বাধা দিয়ে রাখব নিল। আপনার বাধা দিয়ে রাখব নারা আগ্রহ বা কি? ও আরো কি হব পারে, আপনার প্রায় দেখিয়ে আস চিনাকি হব পড়া নাই, একচুয়ালি সুযোগেই পোয়া নাই। আই এম রাজ, রাজ কাকতি। প্লিজ আকাশ চৌধুরী, লগ পাই ভাল লাগিল, আহক না একেলগে একাপ কফি বা অন্য কিবা, জাস্ট এটা সেলিব্রেশন। সরি, প্লিজ এইটো রিকুয়েস্ট রাখক, আপনার তো প্রায় দেখিয়ে আছো, আজিহে কথা পাতার সৌভাগ্য হল নে আমাক দেখি ভয় সংকোচ কিবা? ভয়? সরি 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 সরি, আপনার তো আর্টিস্ট মানুষ, আর আর্টিস্ট মানুষ এটা কালোকেই ভয় নকরে। আরে ভয় করবই না বা কেউ, হ্যাঁ আমি তো আপনার দাবি ধমকি একো দিয়া নাই ন। মই কোনো দাবি ধমকি লৈ ভয় করা বলে ভাবাটো ভুল হব। ডেফিনেটলি, সো আহক না বহি কথা পাতিম, একাপ কফি খাম। বলক কি হল আজি মুড অফ? নাই, বিজনেসত মোৰ ইন্টাৰেষ্ট কমি গৈছে। কিয়? দেৱানন্দ কাকতিয়ে নিশ্চয় কিবা? নাই, তেওঁ মোক একো কোৱা নাই, কিন্তু ৰশ্মিয়ে মোক সন্দেহ কৰিছে আৰু নিজেই বিজনেছত ইনভলভ হ'ব খুজিছে। দেটছ গুড, তুমিতো ভালেই পাব লাগে। তুমি ধেমালি কৰিছা? নো, আই এম ছিৰিয়াছ। তেওঁ আমাৰ জইণ্ট বিজনেছটোক লৈ হেপী নহয়। সঁচা কথা ক'বলৈ গ'লে মোৰ লগত থকা ৰিলেশ্যনশ্বিপটোৰ বাবে প্ৰব্লেম হৈছে। প্ৰব্লেমটো হ'বই, পিছে তুমি কি ক'লা? তেওঁলোকে মোক এনেকৈ ভাবে, মই যেন তেওঁলোকৰ অনুগ্ৰহতহে চলি আছোঁ। সেইটো মই তোমাক আগতেও কৈছোঁ। মই কোম্পানীটো জইন কৰাৰ পাছৰে পৰা কোম্পানীটোৰ কিমান ডেভেলপ হৈছে সেইটো তেওঁলোকে নিজেই দেখিছে। তোমাৰে মোৰ বেয়াই লাগে জানা, তোমাৰ দৰে কেপেবল মানুহ এজনক তেওঁলোকে প্ৰকৃততে চিনিয়ে পোৱা নাই। মই এটা সিদ্ধান্ত লৈছো। সিদ্ধান্ত? মই চাগে এই কোম্পানীটো ত্যাগ কৰিম।
বেলেগ ক'ৰবাত চাকৰি কৰিম। তোমাৰ নিচিনা টেলেণ্টেড ল'ৰা এটাই কাম বিচাৰিব কিয় লাগে? কামেহে তোমাক বিচাৰিব। কিন্তু তুমি কি ৰশ্মিক ডিভৰ্চ দিম বুলি ভাবিছা? চাওক মিষ্টাৰ আকাশ, আপুনি গান গোৱা মানুহ, ছিংগাৰ, গাওক, আমাৰ শুভেচ্ছা আপোনাৰ লগত আছেতো। হেই, তহঁতে এই চৌধুৰী বাবুৰ গান শুনিছ কি নাই? নাই শুনা যদি শুনি ল'বি, বহুত ডাঙৰ ছিংগাৰ কিন্তু। মিছামিছি টাইম ৱেষ্ট কৰি থাকিলে আপোনাৰো লছ আৰু আমাৰো লছ দিয়কচোন। চাওক, প্ৰথমতে আপোনাৰ শুভেচ্ছাৰ কাৰণে ধন্যবাদ, কিন্তু মই কি কৰিম আৰু কি কৰা উচিত সেয়া মই নিজে ঠিক কৰি লওঁ। গুড, বৰ ভাল কথা। মোৰ নাম ৰাজ। কৈছিল, মনত ৰাখিবৰ বাবে আকৌ এবাৰ ক'লোঁ, এই যে অচিটো, এই কি নাম আছিল তাৰ? বিক্ৰম। ৰাইট, বিক্ৰম আপোনাৰ বন্ধু? হয়, বেচেৰা ট্ৰেঞ্চফাৰ হ'ল বহুত ভিতৰুৱা গাঁও এখনত, বৰ ভাল অফিচাৰ আছিলে, ভাগ্য ভাল যে খুকুত গাঁও এখনলৈ ট্ৰেঞ্চফাৰ হ'ল, একেবাৰে ওপৰলৈ যে ট্ৰেঞ্চফাৰ নহ'ল, যিহে দিনকাল পৰিছে। অলপ সাৱধানে থাকিব দেই, আপোনালোক আৰ্টিষ্ট মানুহ, আমাৰ দেশৰ সম্পদ। এই বল যাৱা, কাম আছে। এইফালে একাপ ছিংগাৰ দাদাক কফি দিব, আপুনি কফি কাপ খাব, আহিছোঁ, হেভ এ নাইচ ডে। এই বল, তোক কথা এটা সুধো, গাঁৱৰ ল'ৰাজনে সুধিছে, কোনে সুধিছে মোক নামটো নুসুধিবি। কি সুধিছে? তোৰ লগত যে আহিছে ছোৱালীজনী, মানে তোৰ বিবি, তাইক তই অপহৰণ কৰি আনিছ নেকি? মই কোৱা নাই, সি সুধিছে, মই তাক কৈছোঁ, সি যদি গম পায় তোৰ জিনা হাৰাম কৰি দিব। আৰু কি সুধিছে? টিভিত তহঁত অহাৰ পিছদিনা বুলি কিবা এটা অপহৰণ কেছ দিছিল, মানে ল'ৰাজনৰ লগত তোৰ চেহেৰাটো মিলে। নাই নাই, পৃথিৱীত একেদেখা কিমান মানুহ আছে, আৰু তোৰ বিবি আৰবৰহে, গুৱাহাটীতো নহয়, তাইতো ইচ্ছামতে তোৰ লগত নিকা হৈছে। মানে তোৰো সন্দেহ হৈছে? নাই নাই, সন্দেহ তেনেকৈ একো নাই, নতুন অফিচাৰজন অলপ কাঢ়া, মানে আমাৰ আউটপোষ্টত, এনেই কিবাকে সন্দেহ কৰি, তাইতো মুছলিম হয় ন, তোৰ হাততো কাগজ পাতি আছে, তাই হিন্দু ছোৱালী। কি? মই তাৰমানে ঠিকেই অনুমান কৰিছিলোঁ, তাইক মোৰ লগত বিয়া দিব নোখোজাত মই তাইক পলুৱাই আনিছোঁ। চা, আলম ছাৰক মেনেজ দিব পৰা যাব, কিন্তু নতুন অফিচাৰজন বৰ কাঢ়া, তহঁত নহ'লে কেইদিনমান বেলেগত থাক নেকি, মই কাকো নকওঁ, মোৰ ওপৰত বিশ্বাস ৰাখ। শেহনাজ, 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 গৈছো, thank you.
শেহনাজ তুমি নাহা কিয়? কৈ আছো কওক, তুমি কিবা কৰি আছিলা নেকি? নাই, এনেই মোৰ গাঁৱত এটা কাম আছে অ'। সেই আমাৰ খেতিখিনি আধি দিয়া হয় নহয়, এই সিফালৰে মানুহ এজনে কৰে, মই আহোঁগৈ মানে, তুমি এই কামখিনি কৰিবা নেকি? ঠিক আছে, মই সোনকালে আহিম দিয়া। শেহনাজ, শেহনাজ, সুলতান, ৰবচোন ৰব ৰব, মই আপোনালোকক অসুখী কৰি বা অশান্তি দি নিজে কেতিয়াও শান্তিত থাকিব নোৱাৰো। তাক সোধাচোন, সোধাচোন তাক, তাক অশান্তি দি আমি কেতিয়াবা শান্তিত থাকিব পাৰিম নেকি? চা বাবা, দেউতাৰে আৰু মই কোৱা কথাবোৰ তোৰ হয়তো এতিয়া ভাল লগা নাই। ক'ত লাগিব, এতিয়াতো সি আবেগত অন্ধ হৈ আছে। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।